Hello friends, সকলোকে পুনৰবাৰ স্বাগতম জনাইছো মোৰ অন্য এটি ভিডিঅ লৈ আহা কৰো আপোনালোক ভালে আছে এয়া কেলেডিয়াম কেলেডিয়ামৰ দুটা প্ৰজাতি মই একেলগে লগাইছিলু এতিয়া দেখিবলৈ খুবেই মৰম লগা হৈছে আৰু কলিয়াছৰ কথানু আপোনালোকক কি কম আপোনালোকে জানে কলিয়াছ মোৰ খুবেই প্ৰিয় আৰু এয়া হৈছে এমৰেলিস লিলি এতিয়া ধুনিয়াকৈ ফুলিবলৈ লৈছে এপ্ৰিল মাহত ফুলা বাবে বহুতে এপ্ৰিল ফুল বুলিও কয় আৰু কিছুমানে কোৱা শুনিছোঁ এই ফুলবিধ হেনো বহুতে বৰ বনায়ো খায় মই হ'লে আজিলৈকে খাই পোৱা নাই আপোনালোকে কোনোবাই যদি খাই পাইছে জনাবচোন এতিয়া আহিছোঁ অন্য এটি বিষয়লৈ আপোনালোকৰ হয়তো কিছুসংখ্যকে গম পাইছেই মোৰ ঘৰ দুধনৈত বুলি যোৱা 6-7-8 এপ্ৰিল তাৰিখে দুধনৈ মহাবিদ্যালয়ত সোণালী জয়ন্তী উদযাপন কৰা হয় আৰু মই তাত এইকেইদিন এলুমিনা হিচাপে উপস্থিত আছিলোঁ লগতে মোক গীত পৰিৱেশনৰ বাবে নিমন্ত্ৰণ জনোৱা হৈছিল যিহেতু মই 1995 চনতে মহাবিদ্যালয়খনৰ শ্ৰেষ্ঠ গায়িকা আছিলোঁ আৰু এইবিলাক খামখেয়ালিৰ মাজত মই ইমান দিনে একো ভিডিঅ' দিব পৰা নাছিলোঁ মোৰ গীতৰ দুখাৰিমান আপোনালোকলৈও আগবঢ়ালোঁ ভিডিঅ'টো ভাল লাগিলে নিশ্চয় মোক উৎসাহিত কৰিব লগতে পুনৰ নতুন ভিডিঅ' এটা লৈ অনাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ ইমানতে সামৰিছোঁ